নমস্কাৰ বন্ধুসকল আপোনাৰ শিক্ষণ পইণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰে ভিডিঅ'টোত কিছুমান চিলেক্টেড আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ যিবোৰ প্ৰায়বৰ কম্পিটিটিভ এক্সামতে আহি থকা দেখা যায় আপোনালোকে যদি যিকোনো কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপেয়াৰচন কৰি আছে তেন্তে ভিডিঅ'টো এবাৰ সম্পূৰ্ণকৈ চাব তেন্তে আজিৰে ভিডিঅ'টো ষ্টাৰ্ট কৰা হওক আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট ছেটেলাইট অফ ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম উপগ্ৰহটোৰ নাম কি আছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ভাৰতৰ প্ৰথম উপগ্ৰহটোৰ নাম আছিলে আৰ্য ভট্টা ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল ইন হুইটছ ডে ইণ্ডিয়া চেলিব্ৰেটছ নেশ্যনেল ভোটাৰ্ছ ডে ইয়াত সোধা হৈছে ভাৰতত নেশ্যনেল ভোটাৰছ ডে কেতিয়া বা কোন তাৰিখে পালন কৰা হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে প্ৰতিবছৰৰ পঁচিছ জানুৱাৰী তাৰিখে ভাৰতত নেশ্যনেল ভোটাৰছ ডে পালন কৰা হয় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুৱেৰ ইজ টেহেৰী ডেম চিটুৱেটেড ইয়াত সোধা হৈছে টেহেৰী বান্ধটো ক'ত অৱস্থিত ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে উত্তৰাখণ্ড টেহেৰী ডেমটো উত্তৰাখণ্ডত আছে বন্ধুসকল কেতিয়াবা এক্সামত আহিব পাৰে যে টেহেৰী ডেমটো কোন নদীৰ ওপৰত বনোৱা হৈছে তেতিয়া উত্তৰ হ'ব আপোনালোকে মনত ৰাখিব ভাগীৰথী ৰিভাৰ মানে ভাগীৰথী নদীৰ ওপৰত টেহেৰী ডেমটো বনোৱা হৈছে আৰু এইটো উত্তৰাখণ্ডত আছে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য থাৰ্ড হাইষ্ট চিভিলিয়ান এৱাৰ্ড ইন ইণ্ডিয়া ইয়াত সদা হৈছে যে ভাৰতৰ তৃতীয় সৰ্বোচ্চ অসামৰিক বতাহটো কি বা বতাহটোৰ নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে পদ্মভূষণ বন্ধুসকল কেতিয়াবা যদি আহে যে ভাৰতৰ ছেকেণ্ড হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটোৰ নাম কি তেতিয়া হ'ব পদ্ম বিভূষণ আপোনালোকে মনত ৰাখিব আৰু ফাৰ্ষ্ট হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো হ'ল ভাৰত ৰত্ন ঠিক আছে এইটো এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে মনত ৰাখিব নেক্সট এবার কোয়েশন হল নেম দ্য রিভার ব্যাঙ্ক অন হুইচ তাজমহল ইজ সিটুয়েটেড ইয়াত সদা হৈছে তাজমহলটো কোনখন নদীৰ পাৰত অৱস্থিত ইয়াত শুদ্ধ উত্তৰ হব অপচন সি মানে তাজমহলটো যমুনা নদীৰ পাৰত অৱস্থিত নেক্সট এবার কুৱেশ্যন হল দি শোরো অ বিহাৰ ইজ ইয়াত সোধা হৈছে বিহাৰৰ স্বৰ বুলি কাক কোৱা হয় বা কোনখন নদীক বিহাৰৰ স্বৰ বুলি কোৱা হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে কচী নদীক বন্ধুসকল কচি নদীক বিহাৰৰ স্বৰ এইকাৰণে কোৱা হয় যে বিহাৰত যিমানবোৰ বানপানী বা তেনেকুৱা ধৰণৰ সমস্যা হয় এই কচি নদীৰ বাবেই হয় সেইবাবে ইয়াক বিহাৰৰ চৰ বুলি কোৱা হয় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল এন ইম্পৰ্টেণ্ট ৰিভাৰ অৱ দ্য ইণ্ডিয়ান ডেজাৰ্ট ইজ ইয়াত সদা হৈছে কোনখন নদী ভাৰতীয় মৰুভূমিৰ এক গুৰুত্বপূৰ্ণ নদী ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে লুনি নদী ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হোৱাট ৱাজ দ্য ক'ড নেম অৱ দ্য ফাৰ্ষ্ট নিউক্লিয়াৰ টেষ্ট অৱ প্ৰখাৰণ ইন নাইণ্টিন চেভেণ্টি ফ'ৰ ইয়াত সোধা হৈছে যে নাইণ্টিন চেভেণ্টি ফ'ৰত প্ৰখাৰণত যেতিয়া ভাৰতে ফাৰ্ষ্ট মানে পোন প্ৰথমবাৰৰ নিউক্লিয়াৰ টেষ্ট কৰিছিল সেই নিউক্লিয়াৰ টেষ্টটোৰ ক'ড নাম কি আছিলে ইয়াকে এই কুৱেশ্যনটোত সোধা হৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ক'ৰ্ড নেম আছিলে স্মাইলিং বুদ্ধা ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি লংগেষ্ট ডেম ইন ইণ্ডিয়া ইষ্ট ইয়াত সদা হৈছে ভাৰতৰ আটাইতকৈ দীঘল বান্ধটোৰ নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ভাৰতৰ আটাইতকৈ দীঘল বান্ধটো হ'ল হীৰাকোট বান্ধ যাক হীৰাকোট ডেম বুলি কোৱা হয় ঠিক আছে বন্ধুসকল আপোনালোকে এক্সাম্পত আৰু এটা কুৱেশ্যন পাব পাৰে যে হীৰাকোট ডেম কোনখন ৰাজ্যত আছে তেনেকুৱা ধৰণৰো কুৱেশ্যন পাব পাৰে তেতিয়াহ'লে ৰাজ্যখন হ'ব উৰিষ্যা আৰু যদি আহে হীৰাকোট ডেমটো কোনখন নদীৰ ওপৰত আছে তেতিয়াহ'লে নদীখন হ'ব মহানদী ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ ইজ দ্য লোৱাৰ হাউচ অৱ দ্য পাৰ্লিয়ামেণ্ট অৱ ইণ্ডিয়া ইয়াত সদায় আছে ইয়াৰে কোনখন ভাৰতৰ সংসদৰ নিম্ন সদন হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে লোকসভা লোকসভা হ'ল ল'ৱাৰ হাউচ অৱ দ্য পাৰ্লিয়ামেণ্ট অৱ ইণ্ডিয়া ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হোৱাট ইজ দ্য নেশ্যনেল ছং অফ ইণ্ডিয়া ইয়াত সদায় হৈছে ভাৰতৰ নেশ্যনেল ছংটো কোনটো হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে বন্দে মাতাৰাম এইটো হ'ল ভাৰতৰ নেশ্যনেল ছং আৰু নেশ্যনেল এন্থম বুলি ক'লে সেইটো হ'ব জনগণ মন ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হুইচ ইজ দ্য হায়েষ্ট পিক ইন চাউথ ইণ্ডিয়া ইয়াত সোধা হৈছে দক্ষিণ ভাৰতৰ আটাইতকৈ ওখ পিকটোৰ নাম কি হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে আন্না মুডি এইটোৱেই হ'ল ছাউথ ইণ্ডিয়াৰ আটাইতকৈ হায়েষ্ট পিক ঠিক আছে নেক্সট বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কিয়নো আপোনালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে এইবাৰ কুৱেশ্যন হ'ল হু আজ দ্য ফাৰ্ষ্ট গুৰু অফ দ্য ছিক্স এইবাৰ সোধা হৈছে শিখসকলৰ প্ৰথম ধৰ্মগুৰুজন কোন আছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে গুৰু নানক আছিলে শিখসকলৰ প্ৰথম ধৰ্মুৰু ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল দি টাউন হুইচ ইজ চিটুৱেটেড এট দ্য কনফ্লুৱেঞ্চ অৱ ভাগীৰ এণ্ড অলকানন্দা ইচ ইয়াত সদায় হৈছে ভাগীৰথী আৰু অলকানন্দা নদীৰ সংগমস্থলত অৱস্থিত চহৰখনৰ নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে দেৱ প্ৰয়াগ আৰু দেৱপৰায়গ হ'ল উত্তৰাখণ্ড ৰাজ্যৰ এখন চহৰ ঠিক আছে কেতিয়াবা কুৱেশ্যনত আহিব পাৰে যে দেৱ পৰায়গ কোনখন ৰাজ্যত আছে সেইখন হ'ল উত্তৰাখণ্ড ৰাজ্যত ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল দ্য নাগাৰ্জুনা ছাগৰ ডেম ইজ কনষ্ট্ৰাক্টেড অন দ্য ৰিভাৰ ইয়াত সোধা হৈছে নাগাৰ্জুনা ছাগৰ বান্ধটো কোনখন নদীৰ ওপৰত বনোৱা হৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে কৃষ্ণা ৰিভাৰ মানে নাগাৰ্জুনা ছাগৰ ডেমটো কৃষ্ণা নদীৰ ওপৰত বনোৱা হৈছে আৰু যদি কেতিয়াবা এক্সামত আহে যে নাগাৰ্জুনা ছাগৰ ডেমটো কোনখন ৰাজ্যত আছে তেতিয়া হ'ব অন্ধ্ৰ প্ৰদেশ ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল দি ৰিভাৰ ইন ইণ্ডিয়া নোন এজ দ্য অ'পেন চিৱাৰ ইজ ইয়াত সোধা হৈছে ভাৰতৰ এখন নদী যাক মুকলি নৰ্দমা বুলি কোৱা হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে দ্যমুনা যমুনা নদীক ভাৰতৰ মুকলি নৰ্দমা বুলিও কোৱা হয় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি লংগেষ্ট ৰিভাৰ অফ পেনিন্সুলাৰ ইণ্ডিয়া ইজ ইয়াত সোধা হৈছে উপদ্বীপীয় ভাৰতৰ আটাইতকৈ দীঘল নদীখন কোনখন বা নদীখনৰ নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে গোদাবেৰী ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ ওৱান অফ দ্য ফলয়িং ইজ নিয়াৰেষ্ট টু দ্য ইণ্টাৰনেশ্যনেল ডেপ লাইন ইয়াত সোধা হৈছে কোনটো জলপ্ৰণালী আন্তৰ্জাতিক তাৰিখ ৰেখাৰ ওচৰত আছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে বেৰিং ষ্ট্ৰেইট ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল ডি লিভাৰ হুইচ ইজ ইউজড ফৰ ইনলেণ্ড ৱাটাৰৱেষ্ট ইন ইণ্ডিয়া ইষ্ট ইয়াত সদা হৈছে কোনখন নদীত ভাৰতৰ আভ্যন্তৰীণ পানীৰ উপায় হিচাপে ব্যৱহাৰ কৰা হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে গংগা নদী ঠিক আছে গংগা নদীখনক ভাৰতৰ আভ্যন্তৰীণ পানীৰ উপায় হিচাপে ব্যৱহাৰ কৰা হয় নেক্সট এইবাৰ কুৱেশ্যন হ'ল ডি ইডুকী হাইড্ৰ ইলেক্ট্ৰনিক প্লান্ত ইজ অন দ্য ৰিভাৰ ইয়াত সদায় হৈছে ইডুকী হাইড্ৰ ইলেক্ট্ৰনিক প্লান্ত কোনখন নদীৰ ওপৰত আছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে পেৰিয়াৰ নদীৰ ওপৰত ইডুকী হাইড্ৰ ইলেক্ট্ৰনিক প্লান্ত আছে বন্ধুসকল ইয়াত আৰু এটা কুৱেশ্যন হ'ব পাৰে যে ইডুকি হাইড্ৰ ইলেক্ট্ৰনিক প্লান্ত কোনখন ৰাজ্যত আছে তেতিয়াহ'লে ৰাজ্যখনৰ নাম হ'ব কেৰেলা ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হুইচ অফ দ্য ফলয়িং ৰিভাৰ্ছ ইজ নট দ্য ট্ৰিবুটেৰী অৱ গংগা ইয়াত সদায় হৈছে কোনখন নদী গংগা নদীৰ উপনদী নহয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ইন্দ্ৰাৱতী নদীখন গংগা নদীৰ উপনদী নহয় নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল কানহা নেশ্যনেল পাৰ্ক ইজ ফেমাউচ ফৰ ইয়াত সদায় হৈছে কানহা নেশ্যনেল পাৰ্কখন কিহৰ বাবে বিখ্যাত ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে টাইগাৰছ কানহা নেশ্যনেল পাৰ্কখন বাঘৰ বাবে বিখ্যাত বন্ধুসকল ইয়াত আৰু এটা কুৱেশ্যন হ'ব পাৰে যে কান্হা নেশ্যনেল পাৰ্কখন কোনখন ৰাজ্যত আছে তেতিয়াহ'লে ৰাজ্যখনৰ নাম হ'ব মধ্য প্ৰদেশ ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হুইচ ৰিভাৰ ইন ইণ্ডিয়া ফ্ল'চ ইন এ ৰিফ্ট ভেলী ইয়াত সোধা হৈছে ভাৰতৰ কোনখন নদী ৰিফ্ট ভেলীলৈ বৈ গৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে নৰ্মদা নদীখন ৰিফ ভেলীলৈ বৈ গৈছে ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল ইণ্ডোচ ৰিভাৰ অৰিজিনেটছ ফ্ৰম হুইটছ লেক ইয়াত সোধা হৈছে সিন্ধু নদীখন কোনখন হ্ৰদৰ পৰা উৎপত্তি হৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে সিন্ধু নদীখন মানসৰভৰ লেকৰ পৰা উৎপত্তি হৈছে ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল গিৰ ফৰেষ্ট ইজ ফেমাউচ ফৰ ইয়াত সোধা হৈছে গিৰ ফৰেষ্টখন কিহৰ বাবে বিখ্যাত ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে এছিয়াষ্টিক লায়নৰ বাবে সিংহৰ বাবে গিৰ ফৰেষ্টখন বিখ্যাত বন্ধুসকল ইয়াত আৰু এটা কুৱেশ্যন হ'ব পাৰে যে গিৰ ফৰেষ্টখন কোনখন ৰাজ্যত আছে ইয়াত এন্সাৰ হ'ব এইখন গুজৰাট ৰাজ্যত আছে আৰু গীৰ ফৰেষ্টখন হ'ল ৱৰ্ল্ডৰ আটাইতকৈ ডাঙৰ ফৰেষ্ট য'ত অকল সিংহই আছে বা সিংহৰ বাবে বৰ বিখ্যাত ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হুইচ ষ্টেট অফ ইণ্ডিয়া হেজ মেড ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং কম্পালচাৰী ফৰ অল হাউচেছ ইয়াত সোধা হৈছে ভাৰতৰ কোনখন ৰাজ্যই সকলো ঘৰৰ বাবে বৰষুণৰ পানী সংৰক্ষণ কৰাটো বাধ্যতামূলক কৰিছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে তামিলনাডু ৰাজ্যই সকলো ঘৰকে বৰষুণৰ পানী সংৰক্ষণ কৰাটো বাধ্যতামূলক কৰিছে এইটো এটা ভেৰী ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে মনত ৰাখিব ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ অফ দ্য ফলয়িং ৰিভাৰ্ছ অৰিজিনেটছ ফ্ৰম ট্ৰেন্স হিমালয়ছ ইয়াত সোধা হৈছে কোনখন নদী ট্ৰেন্স হিমালয়ৰ পৰা উৎপন্ন হৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে সিন্ধু নদীখন ট্ৰেন্স হিমালয়ৰ পৰা উৎপন্ন হৈছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হোৱাট নেম দাস ব্ৰহ্মপুত্ৰ টেক এছ ইজ ডিচাৰ্জ ইন টু দ্য বে অফ বেংগল ইয়াত সোধা হৈছে যে ব্ৰহ্মপুত্ৰ নদীখন যেতিয়া গৈ কিনে বংগোসাগৰত লগ লাগিছে তেতিয়া ব্ৰহ্মপুত্ৰ নদীখনক কি নামেৰে জনা যায় এইটোৱে এই কুৱেশ্যনটোত সোধা হৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে মেঘনা নামেৰে জনা যায় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল অন হুইচ ৰিভাৰ ইজ দ্য টেহেৰী ডেম বইল্ড ইয়াত সোধা হৈছে টেহেৰী বান্ধটো কোনখন নদীৰ ওপৰত বনোৱা হৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে ভাগীৰথী নদীৰ ওপৰত টেহেৰী বান্ধটো বনোৱা হৈছে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ ইজ দ্য লংগেষ্ট লেক অৱ ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতৰ দীৰ্ঘতম শৰত্বৰ নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ভাৰতৰ দীৰ্ঘতম শৰত হ'ল ভীম্বানন্দ লেক বন্ধুসকল ভীম্বানন্দ নন্দক পুৰ্ণামাদা নামেৰেও জনা যায় ইয়াত আৰু এটা কুৱেশ্যন হ'ব পাৰে যে ভীম্বানন্দ লেকটো কোনখন ৰাজ্যত আছে তেতিয়া ইয়াত আনচাৰ হ'ব এইখন কেৰেলা ৰাজ্যত আছে ঠিক আছে নেক্সট আজিৰ অন্তিমটো কুৱেশ্যন হৈছে হুইচ ৰিভাৰ্ছ নেম নোন এছ চাংপো ইন টিবেট ইয়াত সদায় হৈছে টিব বেটত কোনখন নদীৰ নাম চাংপো নামেৰে জনা যায় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ব্ৰহ্মপুত্ৰ নদীখনক টিব বেতত চাংপ নামেৰে জনা যায় ঠিক আছে বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ